যোগ গুৰু বাবা ৰামদেৱে আকৌ এবাৰ কৰোণা প্ৰতিষেধক কৰ নীলৰ প্ৰচাৰত নামিল তাৰ পিছৰে পৰাই আৰম্ভ হৈ পৰিল বিভিন্ন সংবাদ কৰ্মীৰ পৰা বিজেপিৰ নেতা মন্ত্ৰীলৈ কৰোণীল প্ৰচাৰৰ অভিযান খবৰ বিয়পিলো এইচৰ পৰা কৰোণাৰ ভেকচিন হিচাপে স্বীকৃতি প্ৰদান কৰা হয় ঊনৈছ ফেব্ৰুৱাৰীৰ দিনা কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰী আৰু ডঃ হৰ্ষবৰ্ধনৰ উপস্থিতিত সংবাদমেল পাতি এই কথা সগৌৰবৰে ঘোষণা কৰিলে বাবা ৰামদেৱে তাৰ পিছতেই আৰম্ভ হ'ল বিভিন্ন সংবাদকৰ্মীৰ টক শ্ব' আৰু কৰ্ণিল প্ৰচাৰৰ অভিযান নিউজ নেশ্যনৰ এটা লেখত স্পষ্টকৈ ঘোষণা কৰা হ'ল যে কোৰিলক কৰোণাৰ ভেকচিন হিচাপে ডাব্লিউ এইচৰ স্বীকৃতি প্ৰদান কৰিছে নিউজ নেশ্যনৰ সাংবাদিক দীপক চৌৰেচিয়াৰ লগত বাবা ৰামদেৱৰ এক সাক্ষাৎকাৰত চৌৰেচিয়াই ক'লে যে বাবা ৰামদেৱে যি কয় তাকে কৰে কৰণিল প্ৰথম বজাৰলৈ আহোতে বহুতে বিতৰ্ক কৰিছিল কিন্তু আজি ৰামদেৱে তাৰ উত্তৰত কয় যে ডাব্লিউ এইচৰ এটা দলা ৰামদেৱৰ কোম্পানীলৈ আহে আৰু কৰণিলক স্বীকৃতি প্ৰদান কৰে কৰণিলক এতিয়া এশ পঞ্চাশখন দেশত বিচিব পৰা হব বুলি জনায় বাবা ৰামদেৱে বাবা ৰামদেৱে উক্ত সাক্ষাৎকাৰতে বিদেশী ঔষধক ভুৱা বুলি আখ্যা দিয়ে আৰু ইয়াক মেডিকেল টেৰৰিজম বুলি জনাই শুনক সেই বিশেষ সাক্ষাৎকাৰটোৰ কিয় এটা বাবা ৰামদেৱে उन्होंने कोरोनिल के बारे में बात कही थी तब इस बात पर बड़ा विवाद उठा था कि उनकी कोरोनिल किट क्या वाकई कोरोना का कारगर इलाज है लेकिन आज इस पर डब्ल्यू एच ओ की सहमति मिल चुकी है ये भारत के जो गौरव की बात है कि कोरोना की दुनिया में पहली दवाई पतंजलि ने बनाई ये बात पतंजलि के लिए कोई ब्रांड की बात नहीं है योग आयुर्वेद जो भारत की सांस्कृतिक ज्ञान विरासत है अपने पूर्वजों का ज्ञान जो पूरी दुनिया के लिए वरदान है उस ज्ञान को अनुसंधान के पंख लगा करके हमने डी से परमिशन ली डब्ल्यू के जो है पूरे के पूरे एक टीम आई हमारे और उसने डेढ़ सौ से ज़्यादा देशों में हमने अब कोरोनिल से लेकर के सौ से ज़्यादा जो हमारी गिलोय घनवटी से लेकर आंवला एलोवेरा से लेकर के तमाम तरह के चौनप्रा से लेकर के वो प्रोडक्ट जो हम यहाँ पर साइंटिफिक रिसर्च और एविडेंस के साथ बनाते उनकी परमिशन दे दी है उस समय मैंने कहा ना उन्होंने हमें इम्यूनिटी बूस्टर कह करके और ख़ूब जो है हम हम हमारे साथ गाली गलोच किया हमें नीचा दिखाने की कोशिश की हमें नॉन साइंटिफिक कहने की कोशिश की लेकिन अब उससे भी ज़्यादा मुश्किल है क्योंकि तब तो एक ही कोरोनिल किसे घबराए हुए थे अब तो मैंने जो है एनिमल ट्रायल से लेकर के ह्यूमन ट्रायल तक माने सेल ट्रायल जिसको मेडिकल टर्मिनोलॉजी में इन्विट्रो बोला जाता है इनविट्रो से लेकर के इनवि से लेकर के एनिमल ट्रायल से लेकर के प्री ट्रायल से लेकर के पोस्ट ट्रायल से लेकर के सौ से ज़्यादा बड़ी दवाइयाँ बना दी हैं कोरोनिल पीडानिल पीड़ा नील ब्लड प्रेशर के लिए मधुनाशनी मधु ग्रिट शुगर के लिए मुक्तावटी बीपी ग्रिट हार्ट के लिए कार्डियो कार्डियोग्रिट हृदयमृत लिवर के लिए लिवो ग्रिट लिवामृत সাংবাদিক কিশোৰ আজবাণীকেও বাবা ৰামদেৱক প্ৰশংসাৰে উপচাই পেলোৱা দেখা গ'ল এছিয়ানেট নিউজেও কৰ্ণিলক্লিউচ' চাৰ্টিফাইড বুলি উল্লেখ কৰে এছিয়ানেট নিউজে টুইট কৰিও এই কথা দেশৰ জনসাধাৰণক জানিবলৈ দিয়ে আনহাতে বিজেপিৰ মুখপাত্ৰ সঞ্জু বৰ্মাই টুইট কৰি লিখে যে পতঞ্জলি কৰ্ণিলে ভাৰতৰ ডি চি জি আই আৰু ডাব্লিউ এইচৰ স্বীকৃতি লাভ কৰাটো আয়ুৰ্বেদ আৰু ভাৰতৰ ব্যৱসায়লৈ এক বৃহৎ সাফল্য যিটো নৰেন্দ্ৰ মোদীৰ শাসনত দেখিবলৈ পোৱা গৈছে পতঞ্জলীৰ ৰাকেশে লিখে যে ডাব্লিউ এইচই কৰ্ণিলক বিশ্বৰ প্ৰথম প্ৰমাণ থকা ভেকচিন হিচাপে স্বীকৃতি দিছে এই সকলোবোৰলৈ ঠিকেই আছিল কিন্তু উৰহিৰ গছৰ ওৰ ওলাই পৰিল তেতিয়াহে যেতিয়া পতঞ্জলিৰে আচাৰ্য বালাকৃষ্ণই শেষত টুইট কৰি জনায় যে কৰ্ণিলক প্ৰকৃততে ডাব্লিউ এইচৰ নহয় বৰং ভাৰতত ড্ৰাগছ কণ্ট্ৰলাৰ জেনেৰেল বা ডি চি জি আইৰ পৰাহে স্বীকৃতি লাভ কৰিছে প্ৰকৃততে কৰ্ণিলে কোৰাৰ ভেকচিন হিচাপে স্বীকৃতি লাভ কৰা নাই কৰ্ণিলক ভাৰতৰ ডি চি জি আইৰ ফালৰ পৰা এটা ফাৰ্মাচিউটিকেল প্ৰডাক্ট হিচাপেহে মঞ্জুৰী দিয়া হৈছে যাক কৰোণা মহামাৰীৰ প্ৰতিষেধকৰ সহায়কাৰী এক ঔষধ হিচাপে গণ্য কৰা হৈছে আনহাতে ডি চি জি আইয়ে ডাব্লিউ এইচৰ গাইডলাইন ফল' কৰাৰ কাৰণেই কৰ্ণিলক ডাব্লিউ এইচৰ পৰা স্বীকৃতি লাভ কৰা বুলি প্ৰচাৰ চলাই থকা হৈছিল এই ঘোষণা কৰে ভাৰত চৰকাৰৰ চৰকাৰী সংবাদ প্ৰতিষ্ঠান প্ৰেছ ট্ৰাষ্ট অৱ ইণ্ডিয়াই কৰ্ণিলক ডাব্লিউ এইচই ভেকচিন হিচাপে স্বীকৃতি দিয়া খবৰ বিয়পি যোৱাৰ পিছতে পতঞ্জলি আৰু ভাৰত চৰকাৰৰ তৰফৰ পৰা এনেকুৱা ধৰণৰ বাৰ্তা প্ৰচাৰ কৰিবলগীয়া পৰিস্থিতি উদ্ভৱ হোৱা দেখা যায় ঘটনাৰ তাৎপৰ্য এইয়ে যে পতঞ্জলীক ভাৰত চৰকাৰৰ আয়ুস মন্ত্ৰালয়ৰ অধীনৰ ডি চি জে সহায়ক হিচাপে স্বীকৃতি দিয়া কথাটো কোৰা ভেকচিনৰ স্বীকৃতি বুলি ভুৱা প্ৰচাৰ কৰিবলৈ চেষ্টা কৰা হৈছিল যাৰ সহায়ত কৰোণাৰ ভয় দেখুৱাই কৰ্ণিলৰ বাবে এখন বজাৰ প্ৰস্তুতৰ সপোন দেখিছিল পতঞ্জলি নামৰ মাল্টিনেচনেল কোম্পানীটোৱে আৰু এই ভুৱা প্ৰচাৰৰ সময়ত একেখন মঞ্চতে দেখা গৈছিল কেন্দ্ৰীয় চৰকাৰৰ দুজনকৈ জ্যেষ্ঠ মন্ত্ৰীকো এতিয়া এই কথা ভুৱা বুলি প্ৰমাণ হোৱাৰ পিছত চৰকাৰৰ দ্বাৰা পেছ বিবৃতি দিয়া কাৰ্যই গোটেই ঘটনাটোত চৰকাৰ জড়িত থকাটোৱেই ইংগিত বহন কৰিছে